সকল স্বাগতম জনাইছো পুনৰবাৰ মোৰ চেনেলত। সো আজি আনবক্সিং কৰিব গৈ আছো দি Lenovo মনিটৰ 24 ইঞ্চ। এটো খুব ধুনিয়া মনিটৰ হয়। একচুয়ালি মই বহুত দিনৰ পৰা মোৰ ওয়ার্ক স্টেশনৰ কাৰণে চাই আছিলো, যেহেতু মই মোৰ অফিচিয়াল কাম বা নেটৱৰ্ক আৰ্কিটেকচাৰ হিবোৰ সব মই মোৰ ল্যাপটপত কৰো আৰু ল্যাপটপ স্ক্ৰিনটো হল মোৰ 15.6 ইঞ্চ। অকমান অসুবিধা হয় কাম কৰিবলৈ, সো মই বহুত দিনৰ পৰা এটা বিগ স্ক্ৰিন সাইজ চাই আছিলো। সো ফাইনালি আই গট দিস ওয়ান which is 24 ইঞ্চ আৰু কেটা খুব ভাল ভাল অকমান ফিচার্স আছে, যেনেকুৱা খুব কম বেজেল আছে, তাৰপিছত 100 হার্টজ রিফ্রেশ রেট। মই যোনটো ল্যাপটপত ইউজ কৰো সেইটো হল ম্যাক্সিমাম 60 হার্টজ আৰু এটো হল 100 হার্টজ। বহুত মানে ফাস্ট হ'ব ইউজ কৰি। প্লাস ইয়াতে বিল্ড ইন স্পিকার্স আছে, এলইডি ব্যাকলাইট আছে, ফুল এইচডি রেজলিউশন আছে, তাৰপিছত ইন প্ল্যান সুইচিং আছে আৰু ভাল ভাল কেইটামান ফিচার্স আছে। সেইটো মই এই আনবক্সিং কৰিহে দেখুৱাম আপোনালোকক। সো ভিডিওটো শেষলৈকে চাই থাকিব। আৰু লাষ্ট বাট নট লিষ্ট, এইটো মই ফ্লিপকাৰ্টৰ পৰা পাইছো ফৰ আ প্ৰাইস অফ 8532। অফাৰ প্ৰাইসত পাইছো, এমাজনত অকমান বেছি 9000 সামথিং। সো সেইকাৰণে মই ফ্লিপকাৰ্টৰ পৰা পাইছো, কিন্তু বহুত দিন হল 15 ডেজ মান হল ডিউ টু লজিষ্টিক্স ইস্যুজ মই পোৱা নাছিলো। বাট ফাইনালি আই ৰিসিভড টুডে এট মাই অফিস। আপোনালোকে সদায় এইটো বস্তু চাই ল'ব, সিলটো যদি ব্ৰোকেন থাকে কেতিয়াও একসেপ্ট নকৰিব। এইটো ওপেন বক্স আছিল, সো সেইকাৰণে মই এইটো একসেপ্ট কৰি লৈছো। এইটো তেতিয়া সিলে আছিলে, কাৰণ ফ্লিপকাৰ্টত যেতিয়া আমি ওপেন বক্স কৰোঁ আমি এটা OTP দিব লাগে। সো সেইকাৰণে এইটো সিল ভাঙা হৈছিলে। সো এইটো হল ইউজাৰ মেনুৱেল গাইড। ইয়াতে ভালকে ইনস্ট্ৰাকশনস খিনি দিয়া আছে কেনেকৈ ইনষ্টল কৰিব লাগে। প্লাস এইটো হল Lenovo ওয়ারেন্টি কার্ড আৰু এইটো এনার্জি রেটিংস আছে ইয়াতে। এইটো হল HDMI কেবল, ল্যাপটপৰ পৰা বা যিকোনো ডিভাইসৰ পৰা আপোনালোকে এইটো কানেক্ট কৰিব পাৰে। সো মই ল্যাপটপৰ পৰা এইটো মনিটৰৰ লগত কানেক্ট কৰিম এন্ড আফটাৰ দ্যাট আই উইল ইউজ। আৰু এইটো হল পাৱাৰ কেবল। আৰু এইটো হল স্ট্যান্ডার্ড, মানে খুব ভাল কোয়ালিটি হয়, এলুমিনিয়ামৰ হয়। আৰু ওয়্যাৰ ম্যানেজারও আছে, ধুনীয়াকৈ ইয়াতে ওয়্যাৰখিনি আপোনালোকে হেৰি কৰিব পাৰে, মেনেজ কৰিব পাৰে। কি ধুনীয়া লাগিছে, প্ৰিমিয়াম বিল, প্ৰিমিয়াম কোৱালিটি। তো আমি এনেকৈ ইয়াতে দিয়া আছে, আমি এনেকৈ ইনষ্টল কৰিব লাগিব। মই দেখুৱাম বাৰু ভালকৈ কেনেকৈ কি কৰিব লাগে। এইটো হল মনিটৰটো, খুবেই স্লিম হয়, বহুত স্লিম হয়। এইটো হল মনিটৰটো, খুব ধুনীয়া, বেজেল নাই, মানে অকমানো নাই বেজেল। এইটো হল বেক সাইডটো, Lenovo ব্র্যান্ডিং লিখা আছে। এইটো হল পাৱাৰ সোর্স, ইয়াতে HDMI পোর্ট এটা আছে আৰু VGA পোর্ট এটা আছে। ইয়াতে লিখা আছে ফুল HD 1920x1080 ফুল HD FHD হয়। ইন প্ল্যান সুইচিং আছে ইয়াতে, 4 সাইডেড আল্ট্রা থিন বেজেল, 100 হার্টজ রিফ্রেশ রেট, বিল্ড ইন স্পিকার্স আৰু আইসেফ সার্টিফাইড হয় এইটো। সো কাম কৰি খুবেই ভাল হ'ব। আৰু এইটো হল মডেলটো Lenovo L24i4A, 24 মানে 24 ইঞ্চ। সো আমি এটা ইনষ্টল কৰিম। বুঝছেন? সো ফাইনালি ইনষ্টল হৈ গ'ল। তাৰপিছত কি ধুনীয়া লাগিছে। এনেকৈ হেৰি কৰিব পাৰে। এতিয়া আমি HDMI লগত কানেক্ট কৰি আপোনালোকক দেখুৱাই আছোঁ। এটা পজ কৰা। সো এইটো হল ফাইনেল লুক, মনিটৰ আৰু ল্যাপটপৰ মাজত কানেক্ট কৰি দিলোঁ বাই ইউজিং HDMI কেবল, আৰু খুব ধুনীয়া লুক এটা আহিছে।
অকণমানো বেজেল নাই, অলমষ্ট বেজেললেছ আৰু বিল্ড কোৱালিটিত খুবেই ভাল। 100 হাৰ্টছ ৰিফ্ৰেছ ৰেট, চ' কাম কৰি অকণমান ভালেই হ'ব। আৰু এইটো হ'ল মোৰ নতুন ইভিফক্স কীবৰ্ড। খুব ধুনীয়া কীবৰ্ড হয় একচুৱেলি, গেমিং কীবৰ্ড হয়, বাট মই মোৰ অফিচিয়েল কামৰ কাৰণেহে ইউজ কৰিম, মই যিহেতু ইমান গেম চেম নেখেলোঁ। এনিৱেজ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদি চাই ভাল পাইছে ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। টিল দেন মই বেলেগ এটা ভিডিঅ'ত লগ পাম। জয় আই অসম, ষ্টে ছেফ, ষ্টে হেল্ডি, বাই বাই।